নমস্কাৰ সকলোকে স্বাগতম জনাইছো আমাৰ লাৰ্ণ উইথ এছপিকে ইউটিউব চেনেললৈ মই জয়ন্ত শইকীয়া নেক্সট অলপ সময় আমি ইংলিছ গ্ৰামাৰৰ ঠিক আছে ভকেবুলাৰী ৰিলেটেড কিছুমান ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট বুলি এইকাৰণে কৈছোঁ এক্সামছ পইণ্ট অফ ভিউ এইকাৰণে ইম্পৰ্টেণ্ট হয় অলপ ইম্পৰ্টেণ্ট MCQ শ্বেয়াৰ কৰিম ডিছকাছ কৰিম ঠিক আছে চ' ক্লাছৰ আৰম্ভণিতে মই আশা কৰিম যে আমি কি কৰিম আনচাৰবিলাক দিবলৈ যত্ন কৰিম ঠিক আছে Yes, good evening. আহি আছা সকলো yes মনি আহিছা কুন্দন ভাস্বতী দেখিছো ভাৰতী আৰ্কিতা yes সকলোকে স্বাগতম জনাইছো ওকে তো ক্লাছটো আমি আৰম্ভ কৰো অলৰেডি আমাৰ অকণমান আজি দেৰি হৈছে অহাৰ নিৰ্ধাৰিত সময়তকৈ সৰি অ্যাবাউট দ্যাট সো পুনে আৰম্ভ কৰিছো ফাৰ্ষ্ট কুৱেশ্যন অফ দ্য ডে লাইক আই সেড গোটেই সেশনটো আমাৰ হ'ব কি হ'ব ভকেবুলাৰী ঠিক আছে ভকেবুলাৰী কাৰ লগে লগে আমাৰ গোটেইখিনি কথা ইয়াত সোমাই পৰিছে সিনোনিম এন্টোনিম আদি কৰি one substitution of a sentence gap filling oleke ঠিক আছে now here comes the first question instruction eba ami sailusu in this question out of the given four alternatives select the alternative which is the best substitute of the given phrase eta phrase dia ase ami dekha paisu tar substitute hisabe ta poriborte ami tolo kuntu shobdo kobo paru hetu hol aji class to prothom question now one who is new to a profession Okay, কোনোবা এটা প্ৰফেশন ইট ক্যান বি এনিথিং ঠিক আছে যিকোনো প্ৰফেশনত কি হৈছে যিজন নতুন হয় কোনো এক প্ৰফেশনত কোনো এক বৃত্তিত যিজন নতুন হয় পুনে গৈছে মাত্ৰ সেইজনক কি বুলি কোৱা হয় ইজ ইট নন স্পান টাইৰো অৰ বান্ডল কোনটো বুলি কোৱা হয় ঠিক আছে ফ্ৰম এক্সামছ পইণ্ট অফ ভিউ এইবিলাক কোৱেশ্চন খুব ইম্পৰ্টেণ্ট হয় এনেকুৱা ধৰণৰ কোৱেশ্চন প্ৰিভিয়াছলি আহিছে আৰু ইনফ্যাক্ট আমি আশা কৰিব পাৰো সো যি প্ৰফেশনত নতুন হয় সেইজনক কি বুলি কোৱা হয় আমাৰ হেতুই হল কোৱেশ্চনছ ঠিক আছে Fun বুলি কলে এটা amusing word কিছুমান amusing word বুজায় যিবিলাক কি হয় আমি maybe have two meanings ঠিক আছে টু ডাবল মিনিংত আমি কথাটো ক'ব পাৰো বা বান্ডল বুলি কলে সেইবিলাক কথা কোৱা হৈছে যিবিলাকে কি কৰে বুলি কৈছে লোকৰ বস্তু ডেলিভাৰেটলি মানে কৰো বুলি ডিস্ট্ৰয় কৰে ড্যামেজ কৰে হেতু কোৱা হয় বান্ডল বুলি and nuns বুলি কোৱা লগে লগে কি বুজায় এটা সাবটল মিনিং হয় ঠিক আছে সাবটল ডিফারেন্স হয় in terms of meaning in terms of expression ঠিক আছে বা সাউন্ড গটিকে কোনবা উত্তৰ দিছা নেকি বাৰু নো কোনো আমি কৈ আছো এ কৈছো কোনবা আমি বি ডি কৈছো বাট আমি টাইৰো নাই কোৱা ঠিক আছে সি টাইৰো ইজ দা ৰাইট আনসাৰ ঠিক আছে টাইৰো বুলি হেতু কোৱা হয় যিজন বিগিনাৰ হয় ঠিক আছে যিজন মানে কোনো একদম আৰম্ভণি হয় কোনোবা এটা প্ৰফেশন একদম নতুন হয় কোনো বিষয় অভিজ্ঞতা নাই আগে পিছে কাম কৰা একো অভিজ্ঞতা নাই সো ওয়ান হু ইজ নিউ টু এ প্ৰফেশন ইজ কল্ড এজ টাইৰো আমি কথাটো মনত ৰাখিবলৈ যত্ন কৰিম ঠিক আছে লাইক আই সেড আৰ্লিয়াৰ ইম্পৰ্টেন্ট হয় এনেকুৱা ধৰণৰ কোৱেশ্চন অবিয়াসলি আমি এক্সপেক্ট কৰিব পাৰো এক্সামত ঠিক আছে মনত ৰাখিব কথা তেতিয়ালে অপচন সি ইজ দা ৰাইট আনসাৰ ভাস্বতীয়ে শুদ্ধ উত্তৰ দিছিলা going to the next question now what is that choose the correct meaning of the proverb or idiom from the given options proverb বা idiom এটা দিয়া আছে আমাৰ টু keep pace with এটা proverb এটা idiom এটা জতুৱা ঠাঁচ বা খণ্ডবাক্য দিছে কি আছে আৰু to keep pace with তাৰ লিটাৰেল মিনিং কি হ'ব পাৰে to develop at same proportion এটো নেকি net to help friends in need যে বিপদত তুমি নিজৰ বন্ধুবিলাকক বা আমি আমাৰ ফ্ৰেণ্ডক হেল্প কৰিছো নে প্লে ফ্লুট আমি বাহি বজাইছো অৰ টু ড্ৰাইভ এ কাৰ ফাষ্ট নে খুব জোৰে কোনবা এখন ভেহিকল আমি ড্ৰাইভ কৰিছো নে টু ডেভেলপ এট সেম প্ৰপোৰ্শন এটা সমান অনুপাতত কিবা এটা আমি কৰিছো ওকে শান্তনু উত্তৰ দিছা ভেৰি ফাষ্ট ভেৰি গুড টু কিপ পেস উইথ বুলি কলে কাৰেক্ট আনসাৰ দিছা ইয়েস টু কিপ পেস উইথ মানে একেলগে আমি কি কৰিছো আমি ধৰিব পাইছো পেস উইথ গতিকে আমাৰ কি হৈছে অপচন এ ইজ দা ৰাইট আনসাৰ Santanu has given a correct answer so far. To develop at same proportion eketa anupatot ঠিক আছে eketa anupatot same speedot same levelot kiba eta ami korisu ঠিক আছে maintaining similar rate ami maintain korisu hene dhৰণৰ অৰ্থ বুজায় কি বুলি কলে to keep pace with বুলি কলে ঠিক আছে this means option a to হল আমাৰ শুদ্ধ উত্তৰ okay yes all right now moving to the next question now Question number 3 to Swami. Choose the correct synonym for the word written in bold from the options that follow. Now, elusive to ami dekha paisu eto amar bold hoye ase. ঠিক আছে so elusive word to ami ki kobo lage synonym orthar সমাৰ্থ শব্দ kobo lage options bilak hol ekda baffling enticing directing or suiting elusive word to hol amar ki elusive ঠিক আছে so elusive word to ami ki kom baru ami synonym kobo lage ঠিক আছে
গতিকে আমাৰ কোনটো হ'ব পাৰে আমি ক'ব লাগে ঠিক আছে elusive বুলি ক'লে কি বুজাব না আমাক যে আমাক কি বুজায় যে আমি এনেকুৱা এটা বস্তু something alright that is what that is যে এইটো কি হয় difficult হয় to catch or to find ঠিক আছে এবিলাকে হল কি elusive গতিকে এনে ধৰণৰ কথা এটা হলে something that is difficult to find difficult to catch এনেকুৱা ধৰণৰ অৰ্থ হলে তেতিয়া হলে তাৰ synonym সমাৰ্থক শব্দ ক'ব লাগে আমাৰ তালে কি হ'ব পাৰে ঠিক আছে achieve বা understand কৰিব কাৰণে যদি আমি find বা understand কৰিব পাওঁ আমি বুজি পাবলৈ আমাৰ কি হয় মুস্কিল হয় that is elusive ঠিক আছে গতিকে ইয়াৰ তালে কি হ'ব উত্তৰ দিছা কোনোবাই উত্তৰ দিছো আমি বহুতে কৈ আছো ডাইৰেক্টিং কৰা মানে কোনোবা এটা দিশৰ ফালে আমি নিৰ্দেশনা কৰা এনেকুৱা ধৰণৰ অৰ্থ বুজাব সো হেতু নহয় ঠিক আছে yes Santanu once again it is Santanu who has given correct answer even Bharati also elusive because that is something that is hard to understand hard to catch hard to find hard to what believe গতিকে আমাৰ কি হৈছে baffling also ইয়া আমি একে ধৰণৰ অৰ্থ বুজাছো ৰাইট baffling বুলি কোৱা লগে লগে কি হৈছে baffling বুলি ক'লে বহুত বেছি মানে জটিল হয় impossible হয় বুজি পাবৰ কাৰণে এনে অৰ্থ বুজায় গতিকে baffling টো আমাৰ হয় shooting বুলি ক'লে ইয়াৰ অৰ্থ তেল বেলেগ হৈ গৈছে যত আমাৰ কি হৈছে মানে কাবাক খুব ঠাণ্ডা কৰিছো ৰিল্যাক্স কৰিছো এনে অৰ্থ বুজাব shooting বুলি ক'লে ঠিক আছে enticing বুলি কোৱা লগে লগে enticing বুলি ক'লে কি হৈছে কিবা attractive বা tempting খুব লোভনীয় খুব attractive হয় খুব আকৰ্ষণীয় এনেকুৱা এটা অৰ্থ বুজায় enticing বুলি ক'লে সো elusive synonym will be what option A ঠিক আছে okay হবনে বাৰু next question to লাইছো question number 4 now it is what select the alternative which is the best substitute of the given phrase প্ৰথম question টো দৰে এক নম্বৰ প্ৰশ্নটো দৰে হয় এটো ঠিক আছে place where cows are sheltered okay আমি জানো cow herds জানো cows yes গতিকে কি cows জানো but what about this place where cows are sheltered here place ক কি বুলি কোৱা হয় তালে যত আমাৰ কি কোৱা কাউ ভিলা গৰু ভিলা কি কৰা হয় shelter কৰি ৰখা হয় ঠিক আছে তাকনো কি বুলি কোৱা হয় ঠিক আছে গৰুৰ লগত ৰিলেটেড আমি হেবেলা ওয়ার্ড শুনিছো কাউ হার্ট কাউ সেট এবেলা আমি শুনিছো রাইট বাট হোয়াট অ্যাবাউট দিস এটো আমি এক্স্যাক্টলি কম পায়ার ডাইক বায়ার নে কনভে প্লেস ওয়্যার হোয়াট কাউস আর শেল্টার্ড গৰু বিলা যত শেল্টাৰ দিয়া হয় ৰখা হয় আশ্ৰয় দিয়া হয় সেই জায়গাডোখৰকনো কি বুলি কোৱা হয় ঠিক আছে পায়াৰ অর ডাইক আমি বুজি পাইছো রাইট ডাইক নহয় কেলে ডাইক বুলি কোৱা লগে আমি নৰমালি আমাৰ নদী বান্ধ যিবিলাক আমি মাথাউৰি বুলি অসমীয়াত কম হেতুক আমাৰ ডাইক বুলি কোৱা হয় পলাছ বুজি পাইছা যে তুমি উত্তৰ দিছিলা সো দ্যাট ইজ ডাইক দেন এগেইন বায়াৰ বা পায়াৰ বুলি কোৱা লগে কি হৈছে এই পায়াৰ বুলি কোৱা লগে একদম মানে পাইল অফ উড হয় ঠিক আছে কাঠৰ ডম মূলত আমি কি কৈছে কোনোবা সদাহ বা এনেকুৱা কিবা কৰিব কাৰণে ডম কৰি ৰাখিছো কাঠৰ খৰি ডম সেইখিনি আমি পায়াৰ বুলি ক'ব পাৰো কনভে কৰা মানে কিবা এটা বুজাই দিয়া কিবা এটা মানে বাৰ্তা কঢ়িয়াই দিয়া দ্যাটস কনভে ৰাইট সো থাকিলে আমাৰ কি অপচন সি ৰাইট বায়াৰ নহয় জানো বায়াৰ থাকিলে আমাৰ সো বায়াৰ মানে হলে এটা কাউ সেট বা বিল্ডিং যত আমাৰ কি কৰা হয় গৰু নৰমালি ৰখা হয় আমি কথাটো কম মনত ৰাখিম ঠিক আছে আদাৰ দেন কাউ সেট ইয়াক আৰু এটা ওয়ার্ড কোৱা হয় এটো হল বায়াৰ মনৰ ৰব কথাটো the place where cows are sheltered is called byard হ'ব ক্লিয়াৰ হৈছে এখিনলৈকে কথাটো alright let's move to the next question now পাছৰ প্ৰশ্নলৈ যাম আমি এতিয়া okay now ইয়াত এটা কি দিয়া আছে choose the correct meaning of the proverb or idiom from the given options এটা proverb again দিয়া আছে to be in hot water এটা proverb হয় ঠিক আছে so দিছে কি to be in hot water so ইয়াৰ নো literal meaning টো কি হ'ব পাৰে to be in trouble to bat in hot water to jump into a pool or to commit suicide to be in hot water আমি বুজি পাছো যে কি হৈছে যে গৰম পানীত থকা বুজাছে নেকি বা to be in hot water তা মানে কি মানে গৰম পানীয়ে গা ধুইছো ঠাণ্ডা দিনৰ কথা কৰি গৰম পানী গা ধুইছো নে কুবা পুলত জপিয়া দিছো commit suicide or to be in trouble নাই আমি বিপদত পৰিছো কোনটো হ'ব পাৰে নো এই কোনটো শব্দ অৰ্থ to be in hot water এই পাৰ্টিকুলাৰ proverb বা idiom টো অৰ্থ yes convey বুলি কৈছো then again diptone আমি option A কৈছো to be in trouble yes ভাৰ্চৱাটি যিমানখিনি আমি পাইছো okay আসামিজত ইনফেক্ট আমি ক'বলৈ যত্ন কৰিছো ঠিক আছে তাৰ ভিতৰত কবাত যদি আৰু কিবা বুজি নাই পোৱা নহয় জানো বাৰু to be in hot water বুলি কথা আমি বুজি পাছ না এটা একচুয়ালি অসমীয়াত ক'বলৈ গ'লে এটা জতুৱা ঠাঁচ হয় এটা জতুৱা ঠাঁচ হয় বা খণ্ড বাক্য হয় যাৰ লিটাৰেল মিনিংটো আমি ক'ব লাগে অসমীয়াত কি বুজাব পাৰে
সো তেতিয়ালে অসমীয়াত আমি যেতিয়া গম পালো টু বি ইন হট ৱাটাৰ মানে অলপ বিপদৰ পৰা ঠিক আছে অকমান কিবা ট্ৰাবলৰ পৰা হেতু বুজাছে মানে ঠিক আছে হেতুৱে কোৱা আছে টু বি ইন হট ৱাটাৰ গৰম পানী মানে এক্স্যাক্টলি গৰম পানীত তোমাৰ পৰা কথা কোৱা হয় না তাৰ মানে অপচন বি টো নহয় এটো আমাৰ শুদ্ধ হৈছে টু বি ইন ট্ৰাবল কিবা অসুবিধাত পৰিছো কিবা বিপদত পৰিছো আমি নিবিচৰাকৈ মানে আকস্মিক কিবা এটা দুৰ্যোগত পৰি গৈছো বিপদত পৰিছো সমস্যাত পৰিছো দ্যাট ইজ লিটাৰেল মিনিং অফ দ্যাট ফ্ৰেজ হোৱাট ইজ দ্যাট টু বি ইন হট ৱাটাৰ या पासर प्रश्नले जाऊ আমি এতিয়া দ্যাট ইজ 6 নম্বৰ প্ৰশ্ন কি দিছে ইনস্ট্ৰাকশনটো এবাৰ চাই লৈছো choose the correct synonym for the word written in bold from the options that follow okay displace to হল এই ওয়ার্ডটো যাৰ আমি ক'ব লাগে কি synonym অৰ্থাৎ সমাৰ্থক শব্দ ক'ব লাগে options are like this uproot dead intricate না decay এইকেইটা হল আমাৰ options come on উত্তৰ আমি দিবলৈ চাম displace কৰা মানে কি হৈছে এঠাই পৰা তাক মানে কি স্থানান্তৰ কৰি দিছো স্থানান্তৰ কৰাটো একচুয়ালি কোৱা না স্থানান্তৰ শিফট কৰি দিয়া বুজালে হেতেন বাট ডিসপ্লেস কৰি দিয়া মানে এটো থানবান কৰি দিছো খালি গুদলিয়াই ঠিক আছে ভাঙি অটৰাই পেলাছে দ্যাট ইজ ডিসপ্লেস yes সো আমাৰ কি হ'ব তেনেকুৱা একে অৰ্থ বুজোৱা এটা ইয়াত আছে নেকি বাৰু ডেড টো বুজাছে নাই বুজা ডিকে বুলি কলো এগেইন নাই বুজোৱা ফাৰ্স্ট ওয়ার্ড ডিকে মানে আমাৰ কি হৈছে ডিকে বুলি কলে আমাৰ কি হৈছে যেটো আমাৰ ধ্বংস ঠিক আছে পতন হৈ গৈছে দ্যাট ইজ ডিকে দেন ইন্ট্ৰিকেট বুলি কলে কি হৈছে বহুত বেছি জটিল বুজা ঠিক আছে গতিকে তুমি যদি উত্তৰ দিছিলা বহুত জটিল হেতু নহয় ঠিক আছে বহুত জটিল ভেৰি কমপ্লিকেটেড হেতু হ'ব আমাৰ কি ইন্ট্ৰিকেট বুলি কলে ঠিক আছে তাৰ মানে আমাক কোনে উত্তৰ দিছা অৰ্কিতা দিছে প্ৰিন্স আৰু দীপ্তনে আমাক শুদ্ধটো দিছো যে ডিসপ্লেস কৰা যেটো আমি একেবাৰে উভালি পেলাছো মানে ঠিক আছে দলিয়া ভাঙি সিঙি পেলাছো শেষ কৰি দিছো ডিসপ্লেস কৰি দিছো ঠিক আছে সম্মান কৰি দিছো গতিকে আপৰুট মানে একেটা কথা বুজাছে না কিবা উঘালি পেলাছো হিপাৰে হতে উঘালি পেলাছো সো অপচন এ ইজ দা ৰাইট আনসাৰ ঠিক আছে ইন্ট্ৰিকেট আমি বুজিবলৈ বহুত বেছি জটিল টাফ এটো বুজাছে ডিকে যেটো আমাৰ ধ্বংস বা পতন বুজোৱা হৈছে দেন ডেড বুলি কলে obviously it's dead right someone who is no longer okay now question number 7 ইয়াত কি কোৱা আছে four alternatives again আমাৰ ইয়াত দিয়া আছে আমি ক'ব লাগে কি ক'ব লাগে সাবস্টিটিউট ক'ব লাগে মানে কোনটো ওয়ার্ডে এক্স্যাক্টলি গিভেন সেন্টেন্সটো আমাৰ কি হ'ব খলনে ব্যৱহাৰ কৰিব পাৰো আমি হেতুৱে ক'ব লাগে সেন্টেন্সটো কি হল এগ লেইং ম্যামেল ওকে কাম অন এটো আমি ক'ব লাগে এগ লেইং ম্যামেল যিবিলাক হেবিলাক ম্যামেল যিবিলাকে কণী পাৰে ঠিক আছে হিহতকনো কি বুলি কোৱা হয় কৰ্পাছ কোৱা হয় প্লাটিপাছ নে ৰিজোপাছ ঠিক আছে ৰাইজোপাছ নে অক্টোপাছ কোনটো কোৱা হয় আমি ক'ব লাগে কোনটোক এগ লেইং ম্যামেল বিলাককনো আমি কি বুলি কম yes question number 2 হল 7 অকনমান আমি ভাবিলও কথাটো কি হ'ব তেতিয়ালে এগ লেইং স্তন্যপায়ী এনেকুৱা বিলাক বস্তু যিবোৰ কি হৈছে এগ লেইং কৰে ঠিক আছে গতিকে ৰাইজোপাছ হল এক প্ৰকাৰ কি হয় ই এক প্ৰকাৰ কি হয় ই এক প্ৰকাৰ ফাংগাছ হয় ঠিক আছে ই ইয়াৰ লগত কোনো কাৰণতে কি নহয় এপ্লিকেবল নহয় অক্টোপাছ আমি বুজি পালো যেটো এবিট কি হৈছে again it is not the right answer আনহাতে কৰ্পাছ বুলি কলে কি আছে এটো কি বুজোৱা হয় নরমালি ক'বলৈ গলে এটা জেনাৰেল টার্ম হয় ঠিক আছে এনাটমিক্যাল বডি হয় that to not on animals ক্ষেত্ৰত নহয় গতিকে যি এগ লেইং কৰে তাক আমি কোৱা হয় yes শুদ্ধটো দি আছো আমি অলপে যে প্লাটিপাছ বুলি কোৱা হয় যে স্তন্যপায়ী হেবিলাক ম্যামেল হয় যিটোৱে কি কৈছে কণী পাৰে তাক কোৱা আছে কি বুলি কোৱা আছে প্লাটিপাছ বুলি হে ঠিক আছে অপচন বি ইজ দা ৰাইট আনসাৰ ঠিক উত্তৰ দিছা या পাছৰ প্ৰশ্নলৈ আহিছো আমি এতিয়া 8 নম্বৰ প্ৰশ্নটো ওকে এটা প্ৰভাৱ দিয়া আছে ঠিক আছে প্ৰভাৱটো আমি কি ক'ব লাগে अगेन আমি এটা মিনিং এটা কম টু গেট অফ ইজিলি এই পাৰ্টিকুলাৰ ইডিয়মটো বা প্ৰভাৱটো আমি মিনিং ক'ব লাগে কি হ'ব পাৰে অপচনস টু গেট অ্যাৰেষ্টেড টু গেট অফ দা বাস টু গেট মাইল্ড পানিশমেন্ট টু গেট ইজি কোৱেশ্চনস টু গেট অফ ইজিলি গেট অফ মানে কি আতৰি যোৱা কেয়াৰ অফ মি বুলি কৈছো মু সব আতৰি যোৱা বুলি কৈছো ৰাইট সো গেট অফ ইজিলি খুব সহজে হাৰি যোৱা এনেকুৱা ধৰণৰ এটা কথা বুজাছে নিশ্চয় অলপ তেনেকুৱা ধৰণৰ বুজাছে ৰাইট ওৰে টাৰ্নো লিটাৰেল মিনিংটো কি বুজাব পাৰে সৰল ভাষাত ক'বলৈ গলে না মানে টু গেট অ্যাৰেষ্টেড ঠিক আছে অ্যাৰেষ্টেড হৈছে কোনোবা নে গেট অফ দা বাস বাসৰ পৰা নামিছো নে এটা সহজ তেনেই এটা মানে সাধাৰণ এটা পানিশমেন্ট পাইছো নে একেবাৰে তেনেই ইজি কোৱেশ্চন পাইছো যেটো আমাৰ কাৰণে উত্তৰ দিবলৈ একেবাৰে সহজ হৈছে সো কোনটো হ'ব পাৰে আমাৰ ইয়াৰ অপচনটো yes ওকে উত্তৰ দেখা পাইছো অলপৰ ওকে অলৰাইট আৰু উত্তৰ দিব বিচাৰিবা প্ৰেজটো হল আমাৰ কি ইডিয়মটো হল আমাৰ কি টু গেট অফ ইজিলি ওকে yes absolutely
টু গেট অফ ইজিলি আমি ধৰিব পাইছো তাৰ মানে কি হৈছে অৰ্থটো যে এনেকুৱা এটা পানিশমেন্ট যেটো মাইল্ড হয় সামান্য কিবা এটা কৰিছে ন্যূনতম পানিশমেন্ট এটা দিছে ঠিক আছে ন্যূনতম এটা পানিশমেন্ট দিছে অলৰাইট next question this 9 number প্ৰশ্নটো choose the correct synonym for the word written in bold okay synonym ক'ব লাগে word eccentric word টো আমি কি ক'ব লাগে synonym ক'ব লাগে joy dilute defy or weird eccentric okay prince doimani আমি joy কলো ৰবা কি কৈছো প্লিজ আমি word টো অকনমান চাই লম অকনমান বুজি লম বুজি পালা কেলে এটো মই পৰীক্ষা ফলা পা কৈছো পৰীক্ষা দৃষ্টিকোণৰ ফালৰ পৰা কৈছো কেলে আমি খৰধৰকে আমি উত্তৰটো নিদিম আমি প্ৰথম কথা আমি ক'ব লাগে কি synonym now eccentric বুলি ক'লে something মানে আচহুৱা এনেকুৱা কিছুমান মানে কি হৈছে strangeness এটা আচৰিত ধৰণৰ কথা মানে গম পাইছা অলপ আচৰিত মানে অলপ আনতকে অলপ বেলেগ ঠিক আছে এনেকুৱা ধৰণৰ বোলে I'm really worried about his eccentric look বোলে তাৰ লুকটো eccentric লুকটোত মই বহুত চিন্তিত হৈছো মানে মানুহটো দেখিবলৈ কি এনেকুৱা ইমানটো কেলে এনেকুৱা ঠিক আছে এনেকুৱা ধৰণৰ কথা গতিকে তেনেকুৱা এটা অলপ মানে আনতকে অলপ বেছি আচহুৱা এটা লুক হৈছে ঠিক আছে অলপ ভয় লগা ধৰণৰ এটা হৈছে সচৰাচৰ নোহোৱা এটা লুক দ্যাট ইজ eccentric গতিকে এনেকুৱা এটা হলে জয়টো অবিয়াসলি হ'ব না diluting again or defy বুলি ক'লো আমি কিবা এটা defy কৰিছো এটো again নহয় সো আমাৰ থাকিলে weird right option D weird আছে weird বুলি ক'লো এনেকুৱা ধৰণৰ weird look বোলে এনেকুৱা এটা লুক যেটো কেনেকুৱা লুক বুলি কৈছো weird look বুলি কৈছো right গতে dilute বুলি ক'লে তো কিবা এটা liquid কিবা এটা আমি কৰিছো ঠিক আছে লিকুইড খিনি আমি কি ডাইলুটিং কৰিছো বা উইকাৰ কৰি দিছো এটোহে বুজাব গতিকে weird is the right answer right যেটো অকমান মানে আপসু ধৰণৰ ঠিক আছে অলপ আগলি ধৰণৰ কথা that is weird right যেটো unusual behavior হ'ব something ক'বলৈ গলে ঠিক আছে ডিফাই কৰা যেটো আমি কি কৈছো আমি একে স্ট্ৰেইট আমি নামানো বুলি কৈছো নহব নামানো মানি লোৱা নাই অগ্ৰাহ্য কৈছো that is defy so option D is the right answer ঠিক আছে ওকে বাকি সকলো শুদ্ধ উত্তৰ দিছো ইয়া পাছৰ প্ৰশ্নলৈ যাও আমি এটা 10 নম্বৰ প্ৰশ্নটো কি দিছে again আমি substitute টো ল'ব লাগে this means আমাৰ সেন্টেন্স দিয়া আছে তাৰ খলনি অৰ্থাৎ এটা শব্দত আমি প্ৰকাশ কৰি ক'ব লাগে food for farm animals okay farming animals ৰ ক্ষেত্ৰত farm animals ৰ দিয়া foodক নো কি বুলি কোৱা হয় is it glutton leer provender or parasol অকমান ইম্পৰ্টেন্ট কোৱেশ্চন হয় ঠিক আছে এবিলাক from exams point of view এনেকুৱা ধৰণৰ কোৱেশ্চন আমি নিশ্চয়কৈ আশা কৰিব পাৰো exams বিলাক কি going to be tougher alright ইবছৰকে হিবছৰ আমি যে দেখিছো পৰীক্ষা যেহেতু বিভিন্ন ক্ষেত্ৰত কম্পিটিশন লেভেল বহুত বেছি বাঢ়ি গৈছে সো ওয়াইড ৰেঞ্জৰ পৰা আমাৰ কোৱেশ্চন কিছুমান আহিব পাৰে এনেকুৱা ধৰণৰ কোৱেশ্চন আহিব পাৰে যেবিলাক আমি হয়তো কেনেকৈ এক্সপেক্টে নকৰো সো ফাৰ্মাৰ এনিমেলছ বিলাকৰ কাৰণে দিয়া ফুড বিলাকক কি বুলি কোৱা হয় ইজ ইট parasol কৈছো ওকে দেন আমি লিয়াৰ কৈ আছো অলৰাইট ওকে লিয়াৰ কৈ আছো আমি এটা চাবা যে লিয়াৰ বুলি ক'লে কি হৈছে কিবা এটা বস্তুলে অলপ কি হৈছে অলপ বেয়া হেইকে অলপ আনপ্লিজেন্টলি ঠিক আছে অলপ দুষ্টামিকে অলপ বেয়া লগা ধৰণে আমি কিবা এটা বস্তুলে ৰ লাগি চাই আছো দ্যাট ইজ লিয়াৰ ঠিক আছে দেন এগেইন গ্লাটন বুলি ক'লে কি বুজাছে গ্লাটন বুলি ক'লে কি হৈছে জুখতকে বেছি যিবিলাকে খায় ঠিক আছে খায় বা পিছে একদম ঘুটে পিছে আৰু যিমান পায় কোনবলা যে কি কৰিলে খাই দিছো সো গ্লাটন একদম মানে মোহতিয়াই খাছো দ্যাট ইজ গ্লাটন ক'ব পাৰো যিকোনো খোৱা পিয়া যেটো হেতুকে সবকে আমি ক'ব পাৰো গ্লাটন নাও parasol বুলি ক'লে কি বুজাছে parasol বুলি ক'লে এক প্ৰকাৰ কি হয় এক প্ৰকাৰ কি হয় ই এটা লাইট কি বাৰু লাইট এটা আমব্ৰেলা বুজা গম পালা এটা পাতল ধৰণৰ এটা ছাতি যেটো আমি নৰমালি আমি ৰ'দৰ পৰা সেফ হ'ব কাৰণে নিজকে বচাবৰ কাৰণে আমি ল'ব পাৰো parasol সো কাইন্ড অফ আমব্ৰেলা আমি ক'ব পাৰো ঠিক আছে সো আমাৰ থাকিলে কি তেতিয়া হলে অপচন সি ৰাইট yes মন্দিতাৰ অলপ কৈ আছো আমি provender কৈ আছো সো ফাৰ্মিং এনিমেলছ বিলাকৰ কাৰণে যেটো ফুড সাৰ্ভ কৰা হয় that is known as provender ঠিক আছে কথাটো অকম মনৰ ৰব তেতিয়া হলে আমাৰ ওকে যেনে ধৰা fodder হয় হে হয় ঠিক আছে খেৰ বা গ্ৰেইন শস্য গুৰি এইবিলাক যিবিলাক আমি দানা টাইপত দিছো that is provender now choose the correct meanings of the phrase idiom from the given options again এটা phrase বা idiom দিয়া আছে আমি কি ক'ব লাগে ইয়াৰ correct meaning to literal meaning to ক'ব লাগে now Rajiv washed his hands of the matter long ago so actually ইয়াৰ phrase to কি হ'ব এটা wash hands of the matter ঠিক আছে washed his hands to ইয়াত obviously sentence wise আছে but হেটো কথা কোৱা আছে so Rajiv washed his hands
of the matter long ago বহুত দিনৰ আগতেই ৰাজীৱে সেই মেটাৰটোৰ পৰা তাৰ হাতটো ৱাছ কৰি পেলালে বুলি কৈছে তাৰ মানে কি কৰিলে নিজকে আইছলেট কৰি সেপাৰেট কৰিলে আঁতৰাই পেলালে মেবি অলৰাইট গতিকে তাৰ লিটাৰেল মিনিংটো কি হ'ব ৱাছড হিজ হেণ্ডছ অফ দ্য মেটাৰ বুলি ক'লে তাৰনো লিটাৰেল মিনিং কি হ'ব অপশ্যনছ আৰ লাইক দিছ অভাৰকেম দ্য ডিফিকাল্টি হ'লে বাছিলে সেইখিনি সি অভাৰকাম কৰি দিলে নে ৰিফিউজ টু একচেপ্ট ৰেছপনচিবিলিটি ফৰ or to took the responsibility daitto losu daitto lobole ossikar koise that is option B or refuse to change the decision to change koi disu boli kosu so kunto hobo pa ya literal meaning was his hands of the matter yes ami olobe di asu ami olobe answer disu gokule koisa then santonu koisa pollabi dase koisa and who arkita as well koi asu je was his hands of the matter means was hands of the matter a literal I mean a idiom to ba phrase to অৰ্থটো হল যে কিবা এটা ৰেসপন্সিবিলিটি লোৱাৰ পৰা আমি কি কৈছো আমি নলং কৈছো আমি নলং বুলি গুছি গৈছো ঠিক আছে বা আমি ৰিফিউজ কৰি দিছো অস্বীকাৰ কৰিছো আমি নলং গতিকে মেটাটো বাকি অটোমেটিক নিজে আঁতৰি দিলে আগতীয়াকে মানে বহুত দিন আগতে আঁতৰি দিলে যে মই এইবিলাক দায়িত্ব সোমাব নাই দেই এইবিলাক কেছত সোমাব নাই এইবিলাক হিত গৈ মই ফচিবল নাই মই এইবিলাক কিন্তু নকৰো বুলি ডাইৰেক্ট কোনে ষ্ট্ৰেইট এৱে সি নিজকে আঁতৰাই পেলালে কোনে ৰাজীৱে ঠিক আছে দিস মিন্স বি ইজ দ্য ৰাইট আনসাৰ Okay, now moving to the next question. Question number 12. Antonym eta kom ami, thik ase antonym eta kom again eto amar vocabulary part hoy right synonym antonym jikhini ami pohisu aji gutei khini vocabulary part hoy. Okay, now dubious to hol amar given word so far ami duta man koisu but hekita ami ki koisu synonym koisu. Now given word is for antonym. Now dubious to ami ki kobo lage antonym kobo lage certain doubtful docile of faithful kuntu hoy. Okay, antonym it's আমি বিপৰীত অৰ্থ বুজাব অপোজিট ওয়ার্ড কব লাগে ঠিক আছে yes আৰু উত্তৰ দিবা dubious শব্দটোৰ কি হ'ব বিপৰীত শব্দ কোনটো হ'ব এই চাৰিটাৰ ভিতৰত faithful হয় নেকি বিশ্বাসী হয় নে সন্দেহত ডাউটফুল হয় নিশ্চিত হয় নে আমাক কি বুজাছে docile যেটো কি হৈছে খুব ঠাণ্ডা মুণ্ডা ঠিক আছে খুব কোৱাইট হয় খুব কোৱাইট হয় something যেটো আমাৰ aggressive নহয় হল docile okay আমি কোনো আমি faithful বুলি কৈছো dubious মানে আমাৰ কি বুজাছে যেটো আমি সন্দেহত পৰি থকা মানে ঠিক আছে সন্দেহৰ বশৱৰ্তী হৈ থাকে সন্দেহ থকা that is dubious যেটো আমাৰ ডাউট আছে ঠিক আছে এটো হল আমাৰ dubious গতিকে ইয়াৰ অপোজিট হ'বলৈ হলে আমাৰ কি হ'ব yes ডাউট আছে ডাউট একেবাৰে নাই certain correct answer yes ভাস্বতী উত্তৰ দিছা আৰু কোনবা অপচন পল্লৱীয়ে কৈছা গকুলে কৈছা অপচন এ certain correct answer দিছা dubious যত আমাৰ ডাউট আছে doubtful কি হ'ব synonym হৈ যাব right so antonym হল আমি ক'ব লাগে গতিকে অপচন এ is the right answer yes ইয়া পাছৰ প্ৰশ্নলৈ যাও আমি এতিয়া okay 13 নম্বৰত আমাক কি দিছে again আমি substitute ক'ব লাগে for the given phrase is what existing only in name নামত আছে নামতহে আছে ঠিক আছে নামত আছে মানে মেবি ফিজিক্যালি নাথাকিব পাৰে মেবি বেলেগ ধৰণে নাথাকিব পাৰে বাট it's there exist to say it's only in name okay কি হ'ব তাৰ titular gratis intestate or indelible কোনটো হ'ব পাৰে এটো ইয়াৰ উত্তৰটো যে existing only in name okay yes so far শুদ্ধ উত্তৰ দেখি আছো আৰু কোৱা ক'ব বিচাৰিবা আৰু okay yes Diponsil okay yes উত্তৰ দেখা পাইছো আৰু ক'ব বিচাৰিবা কোনোবাই কি existing only in name কেৱল নামত আছে মাত্ৰ নামতহে মাত্ৰ not in work not in existence or not in reality not in physically okay yes so আমি ধৰিবই পাৰিছো right গতিকে আমি নিশ্চয়টো আগে পিছে আমি পাইছো right so titular yes option a to আমাৰ শুদ্ধ উত্তৰ titular is the right answer existing in names বুলি ক'লে আমাৰ titular বুজাব right yes কাৰণ gratis বুলি ক'লে দত আমাৰ চাৰ্জ লগা নাই ঠিক আছে আৰু ইন্টাৰেষ্টেড বুলি ক'লে সেইজন মানুহ বুজোৱা হয় যি মৰি গ'ল কোনো ধৰণৰ উইল কোনো ধৰণৰ ইচ্ছাপত্ৰ নকৰাকৈ কি হৈছে মৰি গ'ল সেইজন কোৱা হয় ইন্টাৰেষ্টেড বুলি কোৱা হৈছে ৰাইট again আমাৰ থাকিলে কি ইনডেলিবল বুলি কোৱা লগে লগে কি হৈছে যেটো আমি পাহৰিব নোৱাৰো যেটো আমি আতৰাই পঠাব নোৱাৰো not able to forget not able to remove হেতু হল কি ইনডেলিবল বুলি কোৱা হয় ঠিক আছে সো টিটুলাৰটো হামা কি শুদ্ধ উত্তৰ সকলোৱে শুদ্ধ উত্তৰ দিছা very good now moving to the next question now
Again আমি এটা idiom বা phrase পাইছো হেটো হল কি hit the nail on the head hit the nail on the head এটো হল আমাৰ এটা given idiom বা কি হৈছে proverb হয় ঠিক আছে এটা খণ্ড বাক্য হয় ইয়াৰ আমি literal meaning ক'ব লাগে do or say something exactly right attack someone মানে কিবা এটা কৰা বা কিবা এটা কোৱা যেটো একদম সঠিককে শুদ্ধ হয় হেতু কৈছা তুমি সঠিককে কৈছা কৰিছা বা কৈছা or attack someone at the right time একদম সঠিক সময়ত ৰৈ আছো আৰু ৰৈ পেলাই সঠিক সময়ত আমি কি কৰিছো কাৰোবাক attack কৰি দিছো create problems for other নে আন কাৰোবাৰ কাৰণে আমি সমস্যাৰ সৃষ্টি কৰিছো or get into conspiracy কিবা ষড়যন্ত্ৰত আমি লিপ্ত হৈছো কোনটো বুজাব পাৰে নো লিটাৰেল মিনিং কোনটো হ'ব পাৰে কোনটো ফ্ৰেজটো হ'ল hit the nail on the head hit the nail কিন্তু কোট on the head এটো হ'ল given phrase to বা proverb to বা idiom to ইয়াৰ উত্তৰটো কি হয় কমন অলপ আনসাৰ দেখা পাইছো ওকে আৰু উত্তৰ দিব বিচাৰিবা কোনোবাই phrase to hold proverb to hold to hit the nail on the head that is the proverb that is the idiom let আমি চাইটা অপশন আমি অলরেডি ডিসকাস কৰিছো তাৰ ভিতৰত কোনটো হ'ব পাৰে ওকে দেখা পাই আছো বহুত উত্তৰ দি আছা yes সকলো আমি গৈ আছো কিহৰ লগত again আমি গৈ আছো সকলোৱে যে আমি অপশন এ কৈ আছো they do or say কিবা এটা কৰিছো বা কিবা এটা কৈছো কেনেকৈ কৈছো something exactly right যেনেকৈ কৰিব লাগে তেনেকৈ কৰিছো বা তেনেকৈ কৈছো হেতু আমি কৈ আছো and in fact আমাৰ হেতুৱে হল শুদ্ধ উত্তৰ yes it is option a to আমাৰ শুদ্ধ উত্তৰ very good সকলো শুদ্ধ উত্তৰ দিছা thank you for that now 15 নম্বৰ প্ৰশ্নলৈ যাম আমি এতিয়া Now again the gap filling hoy again it is a part of vocabulary only ঠিক আছে in this question a sentence are given in blanks আমি দেখা পাইছো blanks to be filled with an appropriate word now four alternatives are suggested four alternatives আমি দেখা পাইছো alternatives right choose the correct alternative out of the four চাৰিটাৰ পৰা আমি ক'ব লাগে now the students was punished for his what imprudence prudence modesty and clemency কোনটোৰ কাৰণে কি কৰা হৈছে ষ্টুডেন্টক পানিশ কৰা হৈছে বুলি কৈছো আমি কিহৰ কাৰণে কৰিছো আমি ক'ব লাগে yes okay student জনক কি কৰা হল বুলি কৈছো কি কৰা আছে পানিশ কৰা আছে তেওঁ কিহৰ কাৰণে prudence বুলি ক'লে আমাৰ যেটো এবিলিটি ঠিক আছে হেতু যত আমি কি কৈছো ফিউচাৰৰ কাৰণে আমি অলপ কিবা এটা অলপ সচেতন হয় ঠিক আছে অলপ কি বুলি ক'বলে আমি কেয়াৰ কৰিছো ফিউচাৰৰ কাৰণে that is prudence now clemency হল ইয়াৰ অৰ্থ হল যত কি কৈছো আমি এক প্ৰকাৰ কি বুজায় আমাৰ এক প্ৰকাৰ ই মাৰ্সি বুজায় ঠিক আছে that is clemency modesty যেটো আমাৰ কি আছে modesty হয় সততা হয় ঠিক আছে অলপ আমাৰ কি হৈছে moderate হয় that is modesty ঠিক আছে যত আমি কি কৰিছো কাৰবাৰ এবিলিটি ওপৰত বেস কৰি আমি কি কৰিছো যেটো আমি modest কিবা এটা দিছো decent ঠিক আছে গতিকে আমাৰ কি হ'ব ষ্টুডেন্টক পানিশ কৰা আছে নিশ্চয় তেওঁ কোৱালিটিটো বেলেগ কিবা এটা হৈছে ৰাইট যত আমি কোৱালিটিটো অলপ বেয়া হয় ৰাইট যত আমি বহুত বিশেষ কিবা ৰেসপেক্ট দেখুৱা নাই বহুত বা কিবা এটা আমি কাণ্ড কৰিছো গতিকে 1 সেকেন্ড ইট ইজ কি হ'ব অপচন এ students was punished for his imprudence teacher appropriate behavior কোৱা নাই subject উপৰি দায়িত্ববোধ দেখুৱা নাই বা অন্যান্য কিছুমান গিল্টি কৰিছো so he was punished for his imprudence ঠিক আছে 1 second it is option a which is the right answer now again এটো ক'ব লাগে আমি a stand substitute ক'ব লাগে a stand having 3 legs এনেকুৱা এখন stand যত আমাৰ কি আছে তিনটা লেগ হে আছে এনেকুৱা stand এনেকুৱা এখন সাং ঠিক আছে এনেকুৱা এখন উলমি থকা বস্তু যদি সাং আমি কম stand obviously যা তিনটা হে লেগ হয় ঠিক আছে tripod or tripod triver or tricot কোনটো হ'ব পায় ন আমাৰ a stand having 3 legs বুলি ক'লে ঠিক আছে কোনটো হ'ব পায় তেলে yes ট্ৰিপটান বুলি ক'লে একচুয়ালি কি হয় আমি নরমালি এক প্ৰকাৰ মেডিকেশনৰ যেটো আমি কি কওঁ মাইগ্ৰেন এটেক ঠিক আছে যেটো আমাৰ মাইগ্ৰেন হ'ব পাৰে ঠিক আছে মূৰ ঘূৰণি টাইপৰ এনেকুৱা মাইগ্ৰেন এটেকৰ কাৰণে আমি পৰিত্ৰাণ পাবৰ কাৰণে আমি কৰা এক প্ৰকাৰ যোগা বা মেডিটেশন দ্যাট ইজ অল ট্ৰিপটান ঠিক আছে अगेन আমাৰ ট্ৰাইকট বুলি কোৱা লগে লগে কি হৈছে এক প্ৰকাৰ ফেব্ৰিক খুব ধুনিয়াকৈ গুঠি দিয়া ঠিক আছে খুব ধুনিয়াকৈ নিট কৰা এটা এক প্ৰকাৰ ফেব্ৰিক হয় ট্ৰাইকট ঠিক আছে अगेन আমাৰ ট্ৰিভাৰ বুলি ক'লে আমাৰ কি বুজাছে ট্ৰিভাৰ বুলি কোৱা লগে লগে আমাৰ কি বুজাছে अगेन আমাৰ ইয়েস আমাৰ উত্তৰ কোনে কৈ আছো
Okay, most of them are going with tripod. ঠিক আছে, ট্ৰিভাৰ নহয়, আমি ট্ৰাইপড কৈ আছো. ট্ৰিভাৰ ইজ দ্য ৰাইট থিং. অলৰাইট, য'ত আমাৰ কি হৈছে, য'ত কি হৈছে, এ পাৰ্চন হু ড্ৰাইভছ হোৱাট ভেহিকল or use driving screws, that is triver. So option yes, B to আমাৰ শুদ্ধ উত্তৰ. যে tripod, the stand having 3 legs, য'ত আমাৰ 3টা legs আছে, এখন ষ্টেণ্ডক আমি কি বুলি ক'ম, tripod বুলি ক'ম. not triver, not triptane, not tricod. ঠিক আছে, yes শুদ্ধ উত্তৰ দিছো আমি. ইনফেক্ট বহুতে শুদ্ধ দিছো. ভাৰতীয়ে কৈছা আৰু কিটাই কৈছিলা. ঠিক আছে, পল্লৱী কৈছা এণ্ড মেনি more. ইনফেক্ট আমি প্ৰত্যেকে কৈছো অপশ্যন বি. yes, বি টো হ'ল আমাৰ শুদ্ধ উত্তৰ. অকে, 17 নম্বৰ প্ৰশ্নটো আমি এগেইন এটা পাইছো কি, proverb বা idiom. Alright, sentence to hol ki amar, to have an axe to green. To have an axe to green, ami khuni paisa nischoy idiom to ba proverb to nohoni baru. Tar ami literal meaning to kobo lage. Ki hobo? To criticize someone, to fail to arouse interest, to work for both sides, or to have a selfish end to serve. Kun to hobo pare? Ki mane? To have an axe to green. Thik ase? Gotike amar ki hobo? Jot amar ki hosse? এক প্ৰকাৰৰ আমাৰ কি বুজাইছে, ব্যক্তিগত হওক, ঠিক আছে, বা বেলেগ কিবা কাৰণত হওক, কি হৈছে, কাৰোবাৰ প্ৰতি আমি কি বুজাইছো, কাৰোবাৰ প্ৰতি আমি কি কৰিছো, অলপ মানে অলপ বেয়া ভাব লৈছো, অলপ নিজৰ কথা অলপ বেছিকৈ ভাবিছো, অলপ স্বাৰ্থপৰ ধৰণৰ এটা এটিটিউড কৰিছো, এনেকুৱা ধৰণৰ অৰ্থ বুজাইছে টু হেভ এন এক্স টু গ্ৰীণ বুলি ক'লে, ৰাইট? গতিকে কাৰোবাক সমালোচনা কৰা বুজাইছে নেকি, নে কোনো ধৰণৰ ইণ্টাৰেষ্ট আমি আনিবলৈ, মানে কোনো ধৰণৰ ইণ্টাৰেষ্ট বা কোনো ধৰণৰ আমোদ প্ৰমোদ কৰিবৰ কাৰণে আমি কি কৈছো, ফেইল, ব্যৰ্থ হৈছো, সেইটো বুজাইছে অপশ্যন বি এ. আগেইন, টু ৱৰ্ক ফৰ বোথ ছাইড, দুইটা পাৰ্টিৰ কাৰণে আমি কাম কৰিছো, নে টু হেভ এ চেলফিছ এণ্ড টু চাৰ্ভ, নে অলপ কি হৈছো আমি, অলপ কি হৈছো, অলপ স্বাৰ্থপৰ ধৰণে আমি কিবা এটা কৰিছো. ইয়েছ ইট ইজ, শুদ্ধ উত্তৰ দিছা বহুতে, আমাৰ অপশ্যন ডি কৈ আছো, ডি টো আমাৰ শুদ্ধ উত্তৰ. টু হেভ এন এক্স টু গ্ৰীণ, ইয়াৰ লিটাৰেল মিনিংটো কি হ'ব তেতিয়াহ'লে, টু হেভ এ চেলফিছ এণ্ড টু চাৰ্ভ. ঠিক আছে, চ' দিছ মিনছ অপশ্যন ডি টো আমাৰ শুদ্ধ উত্তৰ. ভেৰি গুড, মন্দিতাই কৈছা, ভাৰতীয়ে কৈছা, অৰ্কিতাই কৈছা, শান্তনুৱে কৈছা, পল্লৱী, গকুল, আমি সকলোৱে শুদ্ধ উত্তৰ দিছো. অপশ্যন ডি টো হ'ল আমাৰ শুদ্ধ উত্তৰ. য়েছ, টু হেভ এ চেলফিছ এণ্ড টু চাৰ্ভ. ইয়াৰ পাছৰ প্ৰশ্নলৈ যাওঁ আমি. 18 নম্বৰ প্ৰশ্নটো আগেইন আমাক কি দি আছে, এটা গেপ ফিলিং কৰিব লাগিব, য'ত আমাক কি কৈছে, এটা ব্লেংক দিয়া আছে, আমি দেখা পাইছো য়েছ, দেন 4 alternatives are also given, আমি দেখা পাইছো য়েছ, correct, আমি choose the correct alternative to what, fill the blank, that is the thing. My father was too deaf to push the heavy door, faint, feeble, fragile or faltering. মোৰ দেউতা ইমানেই কিবা এটা, মানে কি হয় তেতিয়াহ'লে, ফেইণ্ট হয়, দুৰ্বল হয়, মূৰ্ছা যোৱা ধৰণৰ, ঠিক আছে, নে ফিবল হয়, ঠিক আছে, আগেইন নে ফ্ৰেজাইল হয়, থুনুকা হয়, অকণমান ভাঙি পৰা, নে ফাল্টাৰিং হয়, ঠিক আছে, নে ফাল্টাৰিং হয়, যি কি হৈছে, কি কৰিব নোৱাৰে, টু পুছ দ্য হেভি ডোৰ, সেই গধুৰ দুৱাৰখন মানে কি কৰিব নোৱাৰে বুলি কৈছো আমি, কি কৰিব নোৱাৰো আমি, মানে ঠেলিব নোৱাৰে, ঠিক আছে. ফাল্টাৰিং বুলি ক'লে কি হৈছে, টু হেজিটেট কৰা, কিবা এটা কৰিবলৈ অনিচ্ছা, ঠিক আছে, কিবা এটা কৰিব পৰা নাই, ফাল্টাৰিং, ঠিক আছে, টু হেজিটেট অৰ ৱেভাৰ ইন একশ্যন বা স্পীচ, এনেকুৱা বা মুভমেণ্ট, এনেকুৱা ধৰণৰ কথা বুজাইছে. আনহাতে ফেইণ্ট বুলি ক'লে আমি কথাটো বুজি পাইছো, ৰাইট, য'ত আমাৰ কি হৈছে, অলপ মূৰ্ছা গুচি গৈছো, অচেতন হৈ গৈছো, মানে নহয়নি বাৰু? গতিকে আমাৰ ফিবল মানে য'ত কি বুজাইছে, আমাৰ কি নাই, কি নাই আমাৰ লেকিং, কি নাই বাৰু, আমাক কি নাই বুলি কৈছে, আমাৰ যে আমাৰ ফিজিকেল ষ্ট্ৰেংথ নাই, ঠিক আছে, আমাৰ ফিজিকেল ষ্ট্ৰেংথ নাইতো, এইটো আমি কি বুলি ক'ম, ফিবল. গতিকে আমাৰ দেউতা কি বুলি কৈছে, মাই ফাদাৰ ৱাজ টু ফিবল, যে ইমানেই দুৰ্বল হয়, যে পুছ দ্য হেভি ডোৰ, দৰ্জাখন বহুত গধুৰ হয়, গতিকে বহুত জোৰ লাগে দৰ্জাখন পুছ কৰিবৰ কাৰণে, গতিকে দেউতাই নোৱাৰে, হোৱাই, বিকজ হি ইজ ভেৰি মাছ উইক, হি ইজ ভেৰি মাছ ফিবল. অ'কে, ত' বি টো শুদ্ধ উত্তৰ, য়েছ, বহুতে দিছা, ইনফেক্ট বি টো আমাৰ শুদ্ধ উত্তৰ, ৰাইট আনচাৰ. ইয়াৰ পাছৰ প্ৰশ্নটোলৈ আমি যাওঁ এতিয়া, 19. অ'কে, আগেইন আমি এটা কি ক'ম, বেষ্ট ছাবষ্টিটিউট এটা চাব লাগে ফৰ দ্য গিভেন চেণ্টেন্স. চেণ্টেন্স ইজ লাইক দিছ, ওৱান এক্সট্ৰিমলি ফণ্ড অফ ওৱানছ ৱাইফ, ওৱান এক্সট্ৰিমলি ফণ্ড অফ ওৱানছ ৱাইফ, বুজি পাইছো, যে পত্নীক বহুত বেছি ভাল পায়, ঠিক আছে, সেইজনকনো কি বুলি কোৱা হয়, আম্ব্ৰেৰিয়ান, uxorious, urial or uther. Urial and uther, these are nothing but related with what? It's a name related thing. ঠিক আছে? Okay? These are name related things হয়. নামৰে নামেই বুজায়, ঠিক আছে ইহঁতি, ঠিক আছে, proper name বুজায়. Again,
আমাৰ কি হৈছে আমব্ৰেডিয়ান বুলি ক'লে এইটো এটা এলেকা য'ত আমাৰ ইট কামছ আণ্ডাৰ ইটালী সো তাৰ মানুহখিনি কোৱা হয় এডোখৰ পাৰ্টিকুলাৰ জেগাৰ তাকে কোৱা হয় আমব্ৰেডিয়ান গতিকে ইয়েছ শুদ্ধ উত্তৰ দিছা আমাৰ অলপে কৈ আছা যে ওৱান এক্সট্ৰিমলি fond of one's wife is known or is called as uxorious okay uxorious is the right answer ঠিক আছে yes b to আমাৰ শুদ্ধ উত্তৰ দিছা in fact সকলোৱে শুদ্ধ উত্তৰ দিছা okay thank you very much now 20 নম্বৰ প্ৰশ্নৰ আমি চাওঁ এতিয়া কি দিছে in the following sentence a phrase or idiom is again given ঠিক আছে now choose the correct meaning of the phrase or idiom from the given options to পৰা আমি কি কৰিলে correct to আমি select কৰিব লাগে কি দিছে she is quite at sea and does not know what course of action to take in the matter she is quite at sea তাই সম্পূৰ্ণ at sea আছে বুলি কৈছে আৰু তাই নাজানে কি নাজানে যে কি কৰিব লাগে what action of course of action to take in the matter যে ঘটনা প্ৰসংগত তাই কি কৰিব লাগে তাই কনফিউজ তাই নাজানে তাই বুজি পোৱা নাই কিন্তু তাই at sea আছে বুলি কৈছো সো at sea বুলি কয় লিটাৰেল মিনিং টু কি হ'ব পায় at ease মানে তাই খুব সহজে লৈছে কথাটো ডিসপ্লেস তাই একদম স্যাটিসফাই নহয় গতিকে তাই কি কৰিব লাগে বুজি পোৱা নাই নে ডেঞ্জাৰ বিপদত পৰিছে নে পাৰপ্লেক্স নে য'ত আমি কি হৈছো কনফিউজ হৈ গৈছো যে আমি কি কৰিব লাগে ওকে উত্তৰ দেখা পাইছো অলপৰ yes য'ত আমি কি হৈছো ই কি বুজাছে আমাৰ at sea বুলি কোৱা লগে লগে কি বুজাছে একচুয়ালি আমাৰ বুজাছে কি বুলিব bewildered ঠিক আছে bewildered মানে কি আমি বিভ্ৰান্তি ঠিক আছে খেলিমেলি হোৱা কনফিউজ হৈ গৈছে that is bewildered now she is quite at sea means তাই অত্যন্ত বিভ্ৰান্তিত পৰিছে খেলিমেলিত পৰিছে দুধুৰ মুধুৰত পৰিছে কি কৰিম কি নকৰিম what course of action to take in this matter so yes it is option c to আমাৰ শুদ্ধ উত্তৰ বহুতে কৈছা c বুলি পাৰপ্লেক্স কৰি আছো okay absolutely correct it is option c all right ঠিক আছে আমাৰ আৰু দুটামান প্ৰশ্ন আছে আৰু দুটামান now এটো ক'ব লাগে again আমি এটা সেন্টেন্স টু কি ক'ব লাগে কি কৈছে এটা সেন্টেন্স is given with blanks দেখা পাইছো ঠিক আছে আৰু কি ক'ব লাগে আমি to be filled up with the options given below now sentence to কি দিছে the flood damaged the books so much that it was impossible to dash them বানপানীয়ে বুকস কিনি কিতাপখিনি ইমানে ড্যামেজ কৰি পেলালে যে এটো অসম্ভৱ কি কৰিব কাৰণে হেবিলাক কি কৰিব কাৰণে ৰিট্ৰেক্ট কৰিব কাৰণে ৰিট্ৰিট কৰিব কাৰণে আমি কোনটো হয় অশুদ্ধ উত্তৰটো আমি ক'ব লাগে it is a part of vocabulary only আমি বেলেগ কিবা বুলি নাভাবো ঠিক আছে সো বানপানী কথাটো আজিকালি কাৰণে অকমান এটা সময়ত বানে গৰকা আছিল বাট আজিকালি obviously বানপানী বুলি কি আৰু তোমাৰ এটা বৰষুণে পাবল নাই কি আছে ৰাইট বানপানীটো বাৰিষা দূৰৈ কথা যোৱা বছৰটো একোৱে নহলে চাগে অলমোষ্ট সামাৰ সিজনটো খৰালি নাই হৈ থাকিলে ৰাইট য'ত কোনো ধৰণৰ নৈন্যতম খেতি কৰিবৰ কাৰণে কিছু লোকে পানীখিনি নাপালে চাগে সো বানপানী সমস্যা অৱশ্যে এতিয়া হোৱা নাই চাবলৈ গ'লে নহয় জানো বাট ষ্টিল যোৱা 2-4 বছৰ কথাটো কৈছো বাট ষ্টিল যিকোনো ফ্লাড এনেকুৱাকৈ ড্যামেজ কৰিলে যে সো এটা সময়ত কিনো কৰিছিলে মানে ঘৰ তল গৈছিলে মানুহৰ লখিমপুৰ ধেমাজি বুলি ক'লে মূলত মানে কিছু পানীয়ে প্ৰতি বছৰে তাণ্ডৱ চলাইছিলে নহনি বাৰু গতিকে যিকোনো ইমানেই ফ্লাডে ড্যামেজ কৰিলে যে কিতাপখিনি এনেকুৱাকৈ ড্যামেজ কৰিলে মানে সোমাই গ'ল কাৰোবাৰ লাইব্ৰেৰী কলেজৰ স্কুলৰ লাইব্ৰেৰীত সোমালে আৰু এখিনি তাক পুনৰ কি কৰিব নোৱাৰে অবভিয়াছলি ইয়েছ শুদ্ধ উত্তৰ দিছে ৰিট্ৰাইভ কৰিব পৰা নাই আমি বুলি কৈছে পুনৰ একো ৰিট্ৰাইভ কৰিব পৰা নাই কেলে পানী এনেকুৱাকৈ ড্যামেজ কৰিলে ড্যামেজ দা বুক so much that it was impossible to retrieve them হ'ব ঠিক আছে ৰিট্ৰিট বুলি ক'লে কি বুজা ৰিট্ৰিট বুলি ক'লে কি হৈছে ক'বাৰ পৰা পলাই যোৱা বুজা ঠিক আছে মূলত যুদ্ধ ক্ষেত্ৰত কোৱা হয় যুদ্ধৰ পৰা পাছ হৈ কি অহাটো আমি কম কি বুলি ৰিট্ৰিট না ৰিট্ৰেক বুলি ক'লে কি বুজাছে ৰিট্ৰেক বুলি ক'লে কি হৈছে একেটা ৰাস্তাৰে পুনৰ ঘূৰি গৈছো ৰিট্ৰেক হেতু কথা কৈছে ৰিট্ৰেক ঠিক আছে যে পুনৰ একেটা ৰাস্তাৰে ঘূৰি গৈছো বা ৰিট্ৰেস বুলি কোৱা লগে লগে কি বুজাছে ৰিট্ৰেস বুলি ক'লে একচুয়ালি ৰিট্ৰেস মানে একেটা ৰাস্তাৰে ঘূৰি যোৱা বুজাব চাগে ইয়েছ গতিকে কি হৈছে কিবা এটা বস্তু উঠাই লোৱা বুজাছে হেতু হল ৰিট্ৰেক ঠিক আছে ৰিট্ৰেস মানে একেটা ৰাস্তাৰে পুনৰ ঘূৰি যোৱা বুজাছে ওকে গতিকে একিটা নহয় ৰিট্ৰাইভ মানে যেটো আমি পুনৰ লৈ লোৱা ঘূৰাই লোৱা that is the correct answer option a শুদ্ধ উত্তৰ দিছে in fact okay all right evening prayer in a church this is the final question of the day ঠিক আছে ক্লাছৰ আজি শেষৰ প্ৰশ্ন in fact in this question কি দিছে চাইডা অল্টাৰনেটিভস দিয়া আছে আমি বুজি পাইছো এটা সাবস্টিটিউট আমি ক'ব লাগে given sentence to বা phrase to evening prayer in a church যে গিৰ্জাত কৰা গধূলি প্ৰেয়াৰটো কি বুলি কোৱা ভেস্পিট ভেস্পাৰ্স ভেছাৰ অফ ভেস্টিজ কোনটোনো কোৱা হয় আমি ক'ব লাগে ঠিক আছে ভেস্পিট ভেস্পাৰ্স ভেছাৰ অফ ভেস্টিজ কোনটো হয় যেটো আমাক কি কৰা হয় ইভিনিং প্ৰেয়াৰ হয় ঠিক আছে ওকে
ভেস্পিড হ'ল এক প্ৰকাৰ ৱেবছ হয় ঠিক আছে এক প্ৰকাৰ মাখি জাতীয় বস্তু হয় এটা ভেস্পিড অলৰাইট য়েছ এগেইন আমাৰ ভেষ্টিজ বুলি কোৱাৰ লগে লগে কি হৈছে কিবা এটা ট্ৰেছ হয় বা ৰেমনেন্স বা থাকি যোৱা অৱশিষ্ট দেট ইজ ভেষ্টিজ য়েছ চ' আমি উত্তৰ দি আছো অলপ আমি কৈছো ভেস্পাৰ্ছ দেন ভেছাৰ চ' ভেছাৰ বুলি কোৱাৰ লগে লগে কি হৈছে আমাক কি বুজাইছে সেইখিনি অৰ্থাৎ মানে কি কাপোৰ আমাৰ কাপোৰ ৰিলেটেড ঠিক আছে বা আমাৰ গাৰ্মেণ্ট এনেকুৱা ধৰণৰ অৰ্থ বুজাইছে কিহে ভেছাৰ চ' ইভিনিং প্ৰেয়াৰ ইন এ চাৰ্চ ঠিক আছে গীৰ্জাত আমি যেতিয়া আমি কি কৰিছো গধূলি কৰা সেই প্ৰেয়াৰ সেইটোক কি বুলি কোৱা হয় তেতিয়াহ'লে য়েছ শুদ্ধ উত্তৰ দিছা বহুতে শুদ্ধ উত্তৰ দিছা ভেছপাৰ্ছ ইজ দ্য ৰাইট আনচাৰ ইভিনিং প্ৰেয়াৰ ইন চাৰ্চ ইজ known as or called as what vespers b is the right answer yes ধনমানি d নহয় c নহয় vespers means clothing by garment of vespers whereas vespers is the options যেটো right option যেটো আমি ইয়াত ইউজ কৰিম কি হয় তো সাবস্টিটিউট দিস সেন্টেন্স তো কি ইভিনিং প্ৰেয়াৰ ইন এ চাৰ্চ তাক তেল কি বুলি কম vespers ঠিক আছে সো b টু হল আমাৰ শুদ্ধ উত্তৰ okay yes anyway thank you very much উত্তৰ দিয়াৰ কাৰণে সকলোৱে প্ৰবলি আনসাৰ দিছিলা সো এক্সপেৰিয়েন্স আহি আমি ক্লাছটো আজি শেষৰ পালোগৈ ঠিক আছে ইমানেই আছিল আজি ক্লাছটোত ওভাৰঅল আমি ভকেবুলাৰি কোৱেশ্চনছ লৈ আহিছিলো বহুত দীঘলীয়া এখিনি সেশন অনা নাছিলো বাট the questions were pretty effective I think যথেষ্ট effective হ'ব বা অলপ আমাৰ কি হ'ব জানিবলগীয়া নিশ্চয় আছিল নহনি বাৰু important question from the exams point of view কিছুমান স্পেশালি সেই one word substitution খিনি বা যিকিটা আমি বাকি কৈছিল ধৰা আমাৰ idiom বা phrase ঠিক আছে ওকে বাট কি কৈছা তুমি ইয়েস ফাৰতে কৈছা অলপ টাফ লাগিলি অকমান টাফ বাট এক্সামস পইণ্ট অফ ভিউ ফালৰ পৰা ইম্পৰ্টেন্ট হয় ঠিক আছে ইয়েস গতিকে এনেকুৱা ধৰণৰ কোৱেশ্চন আহিব নিশ্চয় আমি আশা কৰিব পাৰো একেবাৰে ইজি কোৱেশ্চনটো আমাৰ নাহিব ইজি পৰা মডাৰেট বা টাফ আমাৰ সকলো ধৰণৰ কোৱেশ্চন আমি এক্সপেক্ট কৰিব পাৰো এক্সামত ঠিক আছে এণ্ড এবভ অল এইটো হ'ল কি কম্পিটিটিভ এক্সাম হয় য'ত লাক্স এণ্ড লাক্স অফ এক্সপিৰিয়েঞ্চ থাকিব গতিকে অবভিয়াছলি তাততো আমি চাবলৈ হ'লে এটা ওয়াইড নলেজ আমাৰ থাকিব লাগিব অবভিয়াছলি যদি আমি ভাবিছে আমি গেট থ্ৰু হ'ব কাৰণে কাৰেক্ট ওকে এনিৱে লেট আছ বি পজিটিভ নিশ্চয় আমি সকলোৱে সাকসেছ হ'ম কিয় নোহোৱা কোনো কথাই নাই হয় জানো বাৰু ইয়েস অন দ্যাট নোট আমি আজি ক্লাছটো ইমানে সামৰিম ইয়েস কোনোবাই সুধিছে যে আকৌ কেতিয়া ক্লাছ হ'ব চ' নেক্সট ক্লাছটো হ'ব এগেইন আমাক কালিলৈ ঠিক আছে কালিলৈ টাইমটো একেটাই হ'ব 5 o'clock চ' আই ৰিকুৱেষ্ট সকলোকে আহিবা do join me tomorrow at the same time ঠিক আছে again এটা combine MCQ set লৈ আহিম again আমি অলপ MCQ discuss কৰিম সকলোৱে মিলিজুলি কৰিম ইনফেক্ট ঠিক আছে চ' লগ পাম পুনৰ অহা কালিলৈ till then সকলো থাকিব ভালদৰে thank you নমস্কাৰ